লাখ লাখ টকা সহ আটক ভূপেন বৰাৰ ব্যক্তিগত সহায়ক নগদ 5,81,000 টকা সহ আটক এপিসিসির সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়ক জিন্তু হাজৰিকা লক্ষীমপুৰৰ জিন্তু হাজৰিকাৰ গাড়ীৰ পৰা উদ্ধাৰ হৈছে ধনখিনি নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত জিন্তু হাজৰিকাক আটক কৰিলে ফ্লাইং স্কোৱাডে জিন্তু হাজৰিকাৰ লগতে আন তিনিজন কংগ্ৰেছ কৰ্মীকো আটক কৰিছে ফ্লাইং স্কোৱাডে এই বৃহৎ পৰিমাণৰ ধন সহ জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিজেপিৰ বিধায়ক দিগন্ত কলিতা হৰব হৈ পৰিছে ভূপেন বৰাৰ বিৰুদ্ধে সেই সুৰা টকাৰ অংশীদাৰ ভূপেন বৰা এই ঘটনাই উদঙাইছে ভূপেন বৰাৰ আচল ছবিখন ভূপেন বৰাৰ ছবিখন তেখেতে নিজে উদঙাই দিছে তেওঁৰ যদি ব্যক্তিগত সচিবৰ ঘৰত সুৰা আছে পইচা আছে তাৰমানে সেই সুৰাৰ আৰু সেই পইচাৰ অংশীদাৰ তেওঁ নিজে চৌবিশৰ নিৰ্বাচনৰ পিছতে ছাব্বিশৰ প্ৰাৰ্থী ঘোষণা কৰিম বুলি কোৱাৰ প্ৰতিক্ৰিয়া মানুহজনৰ আচলতে হৈছে কি বুলি আশ্চৰ্য প্ৰকাশ কৰিছে দিগন্ত কলিতাই কংগ্ৰেছ কৰ্মীয়ে বলিয়া বুলি ভাবিব পৰাক ৰাজীৱ ভৱনটো ভাড়ালৈ দি দল চলাবলৈও পৰামৰ্শ ভূপেন বৰাক এইবোৰ কৰি তেওঁ বিজেপিত যোগ দিবলৈ বাট মুকুলাই আছে বুলি কটাক্ষ কৰিলে ভূপেন বৰাৰ মগজুৰ বিকৃতি হৈছে ভালকৈ ছাৰ্ভিচিং কৰি লওক মগজু যক্কৰ তেওঁ বহুত ভাল যক্কৰ আমি যে চাৰ্কাছত যক্কৰ আছিল সেইবিলাক চাই আমিও আমোদ পাই আছোঁ আৰু তেওঁ আমোদ লৈছে ৰাইজেও আমোদ লৈছে তেওঁ গম পোৱা নাই তেওঁ কি হৈ আছে মানুহজনৰ আচলতে কি হৈছে এই কংগ্ৰেছৰ মানুহবিলাকে হয় তেওঁক বলিয়া বুলি ভাবিব তাতে ৰাজীৱ ভৱন তেওঁ ভাড়া চাৰা দি ৰাজীৱ ভৱনটো চলাই থওঁ কৰে এনেওতো তেওঁ বিজেপিতে জইন কৰিম বুলি কৈ আছে এইবিলাক বকিলে তেওঁক দলৰ পৰা উলিয়াই দিব আৰু বিজেপিত অহা ৰাস্তাটো তেওঁ মুকলাই আছে ইপিনে জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে মূৰ পুলুকা মাৰিছে ভূপেন বৰাই জিন্তু হাজৰিকা তেওঁৰ ব্যক্তিগত সচিব নহয় বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে তেওঁ আছে গুৱাহাটীত আৰু যিজনক ধৰিছে বুলি কৈছে জিন্তু হাজৰিকা আমাৰ APCC ছেক্ৰেটেৰী তেওঁৰ হাতত মই জনামতে পইচা নাছিলে এজন MRF টায়াৰৰ মেনেজাৰ তেওঁৰ হাতত পইচা আছিলে তেওঁৰ গাড়ীত পইচা আছিলে যাৰ পইচা তেওঁ হিচাপ দিব একে সময়তে সাংবাদিকৰ প্ৰশ্নত জাঙুৰ খাই উঠা ভূপেন বৰাই কয় পইচা ক'ৰ পৰা আহিছে কিয় আহিছে তেওঁ হিচাপ দিব জিন্তু হাজৰিকাৰ পইচা থাকিব নালাগে নেকি মোৰ কি পইচা নাই নেকি বুলি সাংবাদিকক ওলোটাই প্ৰশ্ন উল্লেখযোগ্য যে লক্ষীমপুৰ থানাত সোধা পোছা কৰা হয় জিন্তু হাজৰিকা আটকাধীন জিন্তু হাজৰিকা অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক পদতো আছে ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট